बरमत लाभलीना बरगोहाय फाइनल खेल जाए प्रार्थना अलिम्पिकत प्रथमगढ़ महिला बक्सार हिसाब से भल फलाफल देखा सेमी फाइनल प्रवेश कर लाभलीना बरगोहाय सफलता कामना कर आज बक्सा जिलार बर्मा उच्चतर माध्यमिक विद्यालय खेलपथारत प्रार्थना अनुषान आयोजन कर बक्सा जिला क्रीड़ा संस्थार उद्योग अनुषित प्रार्थना अनुषान बंटी प्रज्वलन कर प्रातन खेलो सुरेन बसुमतारिये अनुषान एथलेटिक टाइकोवांडो आर्चारी हेंडबल और फुटबल शताधिक खेलो उपस्थित थी बक्सार लाभलीना अलिम्पिकत सोनर पदक आजुरी अनार कामना कर प्रार्थना जाना लाभलीना लंग लिप ध्वनि बरमार खेलपथार मुखरित आज प्रार्थनार जरिए लाभलीनार अलप हम सहायक हम भी आशा प्रकाश कर बक्सा जिला क्रीड़ा संस्थार कार्यकारी सभापति बापुल नार्जारिये आयत्त करा ज्ञान खिनि आमार जीवनर भविष्य गतिके आमाक आजि আপনাদের সবে জানে সবে শুনে আছে লাভলীনা বৰগোহাঁই লাভলীনা বৰগোহাঁই বক্সার প্লেয়ার অকল বক্সার প্লেয়ারে নহয় আসলতে যিকোনো খেলতে হোক সবতে যদি পারদর্শিতা দেখাব পারে আপনাদেরও এসময়ত লাভলীনা বৰগোহাঁইৰ দৰে হ'ব পারে বা তেখেততকেও বহুত ভাল হৈ যাব পারে গতিকে এই সৰু সৰু কোন কোন লড়া ছোৱালী টাইগান্ডো হেণ্ডবল ফুটবল মেইনলি আমাৰ বৰমাত মেইন ক্লাব বুলি ক'লে ফুটবলটোহে গম পায় এথলেটিক্স আৰ্চাৰী আমাৰ অকল বৰমাৰ মাত্ৰ নহয় বাক্সা ডিষ্ট্ৰিক্টৰ আৰ্চাৰীত বহুত নাম আছে ফুটবলতো বহুত নাম আছে টাইগাণ্ডতো বহুত নাম আছে অল অসমত নহয় ইণ্ডিয়ালৈকে নাম আছে গতিকে ভৱিষ্যতে যেন আমাৰ প্ৰজন্মই এই সৰু সৰু ল'ৰা ছোৱালীবিলাকে লাভলীনা বৰগোহাঁই আজি টকিঅ'ত আছে জাপান এখেতে আপ্ৰাণ চেষ্টা কৰি আছে গোল্ড মেডেল ভাৰতক দিয়াৰ কাৰণে অসমক দিয়াৰ কাৰণে আপোনালোকক দিয়াৰ কাৰণে এখেতে অকল এখেতৰ কাৰণে নহয় আমাক দিয়াৰ কাৰণে আপোনালোকক দিয়াৰ কাৰণে এখেতে জীৱন পৰণ টকিঅ'ত যুঁজি আছে গতিকে সবে আমি ভগৱানৰ ওচৰত ভগৱানক সাক্ষী ৰাখি ভগৱানৰ ওচৰত আজি আমি শৰণ লৈছোঁ গতিকে আপোনালোকে সবে ভগৱানক প্ৰাৰ্থনা কৰক লাভলীনা বৰগোহাঁই যেন টকিঅ'ৰ পৰা আমাৰ অসমলৈ ভাৰতলৈ আমাৰ অসমত অনাৰ লগতে আমাৰ হৃদয়ত সবৰে ল'ৰা ছোৱালী হৃদয়ত যেন গোল্ড মেডেলটো লৈ আহে কঢ়িয়াই আনে সেইটোৱে মই কামনা কৰিছোঁ।